नमस्कार बंधु बान्धवी सकल आटाइलै दुर्गोत्सवर आंतरिक शुभकामना जनाइछो आरो आजि आपोनालोकक केखनमान नलबारीर पूजा देखुवाम आरो आमी एतिया प्रथम गय आसु नलबारीरे हरि मन्दिरत अनुष्ठित हुआ दुर्गा पूजालै तो बोलक आमार लगत जाउ आमी आही आही पूजास्थली पाई गलु आरो एखन मेन गेट खूब सुंदर कोई बनाइसे आरो चारिओफाले मानुष आरो एटु होइसे मेन हरि मन्दिरटो आरो बर्तमान दुर्गा पूजात आरती चलि आछे তিনিওটাই ইয়াতে সেৱা কৰি ললো আৰু অলপ সময় থাকি আমি ইয়াৰ পৰা নেক্সট ফৰেষ্ট অফিচৰ পূজাখনলৈকে যাম আজি মানুহৰ বেছি ভিৰ নাই যিহেতু সপ্তমী পূজা তো আমি এতিয়া হৰি মন্দিৰৰ পৰা ওলাই নেক্সট ফৰেষ্ট অফিচৰ পূজাখনলৈ যাম বুলি এইবাৰ আমি আহি পালোঁ ফৰেষ্ট অফিচৰ পূজাখন তো ইয়াতেও খুব সুন্দৰকৈ সজাই তোলা হৈছে আৰু আমি এতিয়া ভিতৰলৈ সোমাই যাওঁ বলক এইখন মেইন প্ৰতিমা ফৰেষ্ট অফিচৰ আৰু খুব শৃংখলাবদ্ধভাৱে নিৰ্মালী আৰু ফুট দি থকা হৈছে আমিও ইয়াতে লাইনত থিয় হৈ ফুট আৰু নিৰ্মালী ললোঁ আৰু ইয়াতেও কিছু সময় থাকি আমি নেক্সট পূজাস্থলীলৈকে যাম এইবাৰ ইয়াতে সেৱা কৰি আমি নেক্সট বৰগুৰাৰ পূজাখনলৈকে যাম এইবাৰ আমি ফৰেষ্ট অফিচৰ পূজাখন চাই নেক্সট বৰগুৰাৰ পূজাস্থলীলৈকে যাম এয়া আমি আহি আহি গৰ্ডন স্কুল পাই গ'লোঁ আৰু গৰ্ডন স্কুলৰ ৰাতিৰ ভিউটো মই অলপমান আপোনালোকক দেখাই দিছোঁ এবাৰ আহি পালোঁ বৰগুৰা পূজাস্থলী এইখন মেইন গেট খুব ধুনীয়াকৈ সজাই তুলিছে
আৰু এতিয়া আমি ভিতৰলৈ যাওঁ বলো। আজি বেছি মানুহ নাই কাৰণ আজি সপ্তমী পূজা, অহাকালি অষ্টমী আৰু নৱমী বুলিহে মানুহৰ বেছি ভিৰ হ'ব। তো এইখন মেইন প্ৰতিমা খুব ধুনীয়াকৈ সজাইছে, খুবেই ভাল লাগিছে। আৰু ইয়াত আমি ফুল নিৰ্মালি লৈ কিছু সময় থাকিলোঁ পূজাস্থলীত। এইফালে এইটো হৈছে শিৱ মন্দিৰ। পূজা বুলি খুব ধুনীয়াকৈ পোহৰেৰে আলোকিত কৰা হৈছে। আৰু এতিয়া বৰ্তমান ইয়াতে মিটিং চলি আছে। পূজা বুলি আমাৰ দিব্যান্তক এনে এখন গাড়ী লাগে। তো এয়া বৰ্তমান গাড়ীৰ দৰদাম চলি আছে। এবাৰ এইখন পূজাৰ পৰা আমি নেক্সট যাম গোপাল বজাৰ দুৰ্গা মন্দিৰৰ পূজাস্থলীলৈ। তো বলক আমি সেইখন পূজা চাওঁ। আমি আহি আহি পূজাখন পাই গ'লোঁ আৰু ইয়াতো খুব ধুনীয়াকৈ সজাই তোলা হৈছে পূজা বুলিয়ে। তো বলকচোন আপোনালোকক অলপমান মই দেখাব পাৰোঁ নেকি। তো এইখন হৈছে মেইন প্ৰতিমা আৰু ইয়াতো আজি বেছি মানুহ নাই, গতিকে ধুনীয়াকৈ আমি সেৱা কৰিব পাৰিলোঁ। আৰু এইফালে এনেদৰে মানুহ বহি আছে খুব শৃংখলাবদ্ধভাৱে। আমাৰ ব্যান বেছি সময় নৰখে, সি যায় হেনো ঘৰলৈ। ইয়াতো কিবা কিবি অলপ ল'লোঁ। এইবাৰ আমি যাম কলেজ চকৰ পূজাস্থলীলৈ আৰু এয়া হৈছে মোৰ কৰ্মস্থলী নলবাৰী আই হস্পিটেল। আৰু আপোনালোকক অকণমান দেখাই দিছোঁ, ৰ'ব। আমাৰ হস্পিটেল পাৰ হৈ আহিয়ে এয়া আমাৰ কলেজ চকৰ পূজা। আৰু মই অলৰেডি এটা শ্বৰ্ট ভিডিঅ' বনাই আপোনালোকক দেখাইছোঁৱে, তথাপিও এতিয়া মেইন প্ৰতিমাখন আজি দেখাই দিম। তো বলক কলেজ চকৰ পূজাস্থলীলৈ যাওঁ। পূজা বুলি গোটেই ৰাস্তাটো এনেদৰে লাইটেৰে সজাই দিয়া হৈছে, দেখিবলৈ খুবেই ধুনীয়া লাগিছে। আৰু বলক আমি ভিতৰলৈ যাওঁ। এয়া মেইন গেটখন আৰু আমি ইয়াতে আটাইবিলাক আহি লগ হ'লোঁ। খুৰা খুৰী মাইনাহঁত সকলোৱে আইচক্ৰীম খাই আছে আৰু এয়া বুবু দিব্যান্ত আছে। আৰু এইফালে এয়া হৈছে মেইন প্ৰতিমাখন। আটাইকেইখন প্ৰতিমাই ধুনীয়া হৈছে। এয়া চাৰিওফালে মানুহ। আজি সপ্তমী, গতিকে বহুত বেছি মানুহ নাই। আৰু এয়া আমি অলপমান ইয়াতে থিয় হৈ অলপ পূজা চালোঁ আৰু আপোনালোককো অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ। এতিয়া ইয়াতে অলপ থাকি আমি পেট পূজা কৰিলোঁ। এয়া কলেজ চকৰ স্পেচিয়েল আমাৰ ঘুগনী আৰু কণী খাম। এতিয়া বহি লৈছোঁ আমি। এয়া প্ৰকাশ দা খুব ধুনীয়াকৈ বনায়, আপোনালোকে খাবচোন কেতিয়াবা। তো আমি এইবাৰ ট্ৰাই কৰোঁ। আমি ৱেইট কৰি আছোঁ বৰ্তমান। পূজা বুলিলে আচলতে ঘুগনি আৰু কণী নাখালে আচলতে নহয়।
তো এয়া আজিৰ স্পেচিয়েল ঘুগনি আৰু কণী, আৰু এইফালে দিব্যান্তে সব খাব, তো আমি খাই লওঁ ৰ'ব। এইফালে পূজা স্পেচিয়েল জিলাপি, ঘৰলৈ অলপমান জিলাপি লৈ লওঁ। আৰু কি ধুনীয়াকৈ বনায়, মই ভিডিঅ'টো কৰি ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ। তো জিলাপি অলপ লৈ ল'লোঁ আৰু এতিয়া আমি ঘৰলৈ যাওঁ। আপোনালোককো অলপমান গোটেই নলবাৰীৰে পূজা কেইখন অলপ দেখাবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। পূজা চাই আহি পালোঁ ঘৰ এতিয়া, আৰু আপোনালোককো অলপমান দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু যদি ভিডিঅ'টো ভাল পায় প্লিজ মোৰ চেনেলটোত লাইক, শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।